वेलकम टू हाई स्कूल मैथमेटिक्स छात्र छात्री आम नवम श्रेणी साधारण गणित आज अष्टम अध्याय चतुर्भुज पाठ तो आलोचना करम इतना विभिन्न प्रकार चतुर्भुज क्या कैसे ये तुम लोग आगत पाईसा यह पाठ विशेषको आलोचना कर सामानिक किसान धर्म इतना दिया आज जैसे उपपाद्य दिया आज 8.1 सामानिक एडाल कर्ण सामानिक दूटा सर्वसम त्रिभुज भाग कर जिको सामानिक कि हो जाए कर्णडले सामानिक दूटा सर्वसम त्रिभुज भाग कर त्रिभुज सर्वसम्मतार प्रमाण कर तुम लोग पाबा बाहू यू कण एकांत कण यू इमान ये एकांत कण इमान एडल साधारण बाहू तीन कि हम ये त्रिभुज तो इमान हो गल तैनक प्रमाण पारि एटा सामानिक विपरीत बाहूबी समान गति के मैं कर्णडाल टानी आगर चित्र तो निचिन तथा त्रिभुज सर्वसम्मतार प्रमाण कर सामानिक विपरीत बाहूबी समान प्रमाण कर चतुर्भुज प्रतिजोर विपरीत बाहू समान तेज सामानिक विपरीत बाहू समान हम विपरीत बाहूबी समान हम सामानिक है सर्वसम्मतार प्रमाण करता सामानिक विपरीत कणबा समान जो एटा चतुर्भुजर प्रतिजोर विपरीत कोण समान है तेंते ये एटा सामानिक हम सामानिक कर्ण दुडाल परस्पर समदिखंडित है आको तार विपरीत भावे कैसे जो एटा चतुर्भुजर कर्ण दुडाल परस्पर समदिखंडित है तेंते ये एटा सामानिक एटा चतुर्भुजक सामानिक बुली कोवा हब जदिहे इयार प्रतिजोर विपरीत बाहू समान और समान्तराल गतिके एटा सामानिकर प्राथमिक शर्त विपरीत बाहूबी समान और समान्तराल हले चतुर्भुज एटा सामानिक है तुम लोग आगते ये शर्त पासी उपपाद्य हिसाब से दिया इतना अनुशीलन 8.1 प्रथम क्वेश्चन तो आता चतुर्भुज कणकटार अनुपात 3:5:9:13 एक अनुपात आज तो चतुर्भुज तो आटाक कण निर्णय करा ये आम समाधान करम इतना धरा हल चतुर्भुज कणक 3x, 5x, 9x और 13x आम एक्स तो क्या लिखी जी आम क्या मान अनुपात थके आम कारोबार समान कबलगिया है तो आम तरह ध्रुवक पूरण कर लगे जीतु 3:5:9:13 अनुपात आसे गति के चतुर्भुज कणक कह दी गति के कणक कहते तरह ध्रुवक पूरण कर लगे आम जानू जो चतुर्भुजर चार कणर समि कि चार कणर समि 360 डिग्री तो 360 डिग्री हर कारण चार कणर जोगफल देयरफॉर 3x+5x+9x+13x इजिकल टू 360 डिग्री दिस इम्प्लाइज 3+5+9+13 कि हम गल ये हम 30x इजिकल टू 360 डिग्री इतना 30 तो इतना पूरण होफाले ल दिस इम्प्लाइज एक्स इजिकल टू कि हम 360 डिग्री डिवाइडेड बाय 30 0,0 केनसल गल 3×36 दिस इज इम्प्लाइज 12 डिग्री तो एक्स इजिकल टू पाई गलो 12 डिग्री इतना मानबिल देयरफॉर 3x इजिकल टू कि हम 3×12 डिग्री इजिकल टू 36 डिग्री 5x इजिकल टू 5×12 डिग्री इजिकल टू 60 डिग्री 9x इजिकल टू 9×12 डिग्री इजिकल टू 108 डिग्री और 13x इजिकल टू 13×12 डिग्री इजिकल टू 156 डिग्री देयरफॉर निर्णय चतुर्भुजर कणक पाला 36 डिग्री 60 डिग्री 108 डिग्री और 156 डिग्री ये तो समाधान तो हो गल नम्बर क्वेश्चन तो दिया जो एटा सामानिक कर्ण दुडाल समान तेंते देखुआ जे ये एटा आयत
গতিকে সামান্তৰিকৰ কর্ণোদ্দল সমান হলে আয়ত বুলি দেখুৱাব লাগে। এ বি চি ডি সামান্তৰিকৰ, এ বি চি ডি এটা সামান্তৰিক, এ বি চি ডি সামান্তৰিকৰ কর্ণ, এ চি ইজিকেল বি ডি, কর্ণোদ্দল সমান বুলি কৈছে। গতিকে এ বি চি ডি সামান্তৰিকটো কর্ণৰ এ চি ইজিকেল টু বি ডি, এ চি আৰু বি ডি সমান কর্ণ দেখুৱাব লাগে যে দেখুৱাব লাগে যে এ বি চি ডি এটা আয়ত। এ বি চি ডি এটা আয়ত হ'ব। সামান্তৰিকৰ বিপৰীত বাহু সমান আৰু সমান্তৰাল, আয়তৰ বিপৰীত বাহু সমান আৰু সমান্তৰাল। তো সন্নিহিত কোণটোতো আমাৰ 180 ডিগ্ৰী, ওচৰাচুৰি কোণটোতো সমষ্টি 180 ডিগ্ৰী। আৰু সামান্তৰিক আৰু আয়তৰ পাৰ্থক্য গণতেই হ'ব যে সামান্তৰিকৰ বিপৰীত কোণবিলাক সমান আৰু আয়তৰ প্ৰতিটো কোণেই সমান, অৰ্থাৎ প্ৰতিটো কোণেই 90 ডিগ্ৰী হয়। গতিকে এই সামান্তৰিকটো যদি আমি এ বি চি ডি সামান্তৰিকটো আয়ত বুলি প্ৰমাণ কৰিব লাগে, তেন্তে কি কৰিব লাগিব, আমি কোণবিলাক 90 ডিগ্ৰী বুলি প্ৰমাণ কৰিলে আয়ত হৈ যাব। এতিয়া দুটা ত্ৰিভুজ লোৱা, এটা এ বি চি আৰু এটা বি চি ডি ত্ৰিভুজ লৈ লোৱা। তাতে আমাৰ কৰ্ণ দুডাল এ চি আৰু বি ডি কৰ্ণ থকা ত্ৰিভুজ দুটা আমি ল'লোঁ। ত্ৰিভুজ এ বি চি আৰু ত্ৰিভুজ বি চি ডিৰ পৰা এই ত্ৰিভুজ দুটা সৰ্বসম প্ৰমাণ কৰিবলৈ কি কি পাম আমি? ত্ৰিভুজ এ বি চি এ চি বাহু এই বি চি ডিৰ বি ডি বাহুৰ লগত সমান আমাক দিয়া আছে, কৰ্ণ দুডাল সমান। এ চি ইজ ইকুৱেল টু বি ডি সেইটো আমাক দিয়া আছে। এ বি চি ত্ৰিভুজতো বি চি বাহু আছে, এ বি বি চি ডি ত্ৰিভুজতো বি চি বাহু আছে। গতিকে বি চি কি হ'ব, বি চি দুটা ত্ৰিভুজতে থকা বি চি হ'ল সাধাৰণ বাহু, বি চি সাধাৰণ বাহু। আৰু সামান্তৰিক যিহেতু এ বি চি ডি এটা সামান্তৰিক, সামান্তৰিকৰ বিপৰীত কোণবিলাক সমান, গতিকে এ বি চি ত্ৰিভুজৰ এ বি বাহুডাল বি চি ডি ত্ৰিভুজৰ চি ডি বাহুৰ লগত এ বি আৰু চি ডি বিপৰীত বাহু সমান হ'ব। এ বি ইজ ইকুৱেল টু চি ডি কিয় সমান হ'ল, যে সামান্তৰিকৰ বিপৰীত বাহু, সামান্তৰিকৰ বিপৰীত বাহু হোৱাৰ কাৰণে এ বি ইজিকেল টু চি ডি। এতিয়া এই বাহু ইয়াৰ লগত সমান, এই কৰ্ণডাল ইয়াৰ লগত সমান, আৰু এডাল সাধাৰণ বাহু। গতিকে তিনিটা চৰ্ততে এছ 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 অৰ্থাৎ বাহু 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 চৰ্তমতে ত্ৰিভুজ দুটা সৰ্বসমান। দেয়াৰফৰ ত্ৰিভুজ এ বি চি সৰ্বাংগসম ত্ৰিভুজ বি চি ডি কি চৰ্তমতে, বাহু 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 চৰ্তমতে ত্ৰিভুজ দুটা সৰ্বসম পালে। এতিয়া সৰ্বসম ত্ৰিভুজৰ অনুৰূপ কোণবিলাক সমান, অনুৰূপ কোণ মানে আমাৰ কি হ'ব, তেতিয়া এ বি বাহুৰ এ বি চি ত্ৰিভুজৰ এ বি বাহুৰ বিপৰীত কোণ কোণ, এ চি কোণটো, আৰু এ বি ইজ ইকুৱেল টু চি ডি, গতিকে চি ডি বাহুৰ বিপৰীত কোণ কোণ এ বি কোণটো। গতিকে এ বি চি ত্ৰিভুজৰ চি কোণটো বি চি ডি ত্ৰিভুজৰ বি কোণৰ লগত সমান। তেনেকৈ ইয়াত কৰ্ণ দুডাল সমান, এ চি কৰ্ণ আৰু বি ডি কৰ্ণ সমান। গতিকে এ চি কৰ্ণৰ বিপৰীত বাহু কি, এই বি কোণটো, ডাঙৰ বি কোণটো, আৰু বি ডি কৰ্ণৰ বিপৰীত বাহু ডাঙৰ চি কোণটো। গতিকে এই বি কোণ আৰু চি কোণ অৰ্থাৎ এ বি চি কোণ আৰু বি চি ডি কোণ সমান হ'ব সৰ্বসম ত্ৰিভুজৰ অনুৰূপ কোণ। দেয়াৰফৰ এংগল এ বি চি ইজ ইকুৱেল টু এংগল বি চি ডি আমি লিখিলোঁ সৰ্বসম ত্ৰিভুজৰ অনুৰূপ কোণ। এতিয়া যিহেতু সামান্তৰিকৰ এযোৰ সন্নিহিত কোণৰ সমষ্টি 180 ডিগ্ৰী, তেনেহ'লে আমাৰ কি হ'ব, এংগল এ বি চি প্লাছ এংগল বি চি ডি ওচৰাচুৰি অৰ্থাৎ সন্নিহিত কোণ ইজিকেল টু 180 ডিগ্ৰী। আমি দিছ ইমপ্লাইজ এংগল এ বি চি প্লাছ এংগল এ বি চি ইজিকেল টু 180 ডিগ্ৰী, কাৰণ এ বি চি চিন্স এ বি চি ইজিকেল টু বি চি ডি, তেতিয়া বি চি ডিৰ জেগাত আমি এ বি চি লিখি দিব পাৰোঁ। দিছ ইমপ্লাইজ টুৱাইছ অফ এংগল এ বি চি ইজিকেল 180 ডিগ্ৰী, অৰ্থাৎ এ বি চি ইজিকেল টু দুইৰে আমি 180 হৰণ কৰিলে এ বি চি ইজিকেল টু 90 ডিগ্ৰী পালোঁ। তেতিয়া এ বি চি আৰু বি চি ডি সমান, দেয়াৰফৰ এংগল এ বি চি ইজিকেল টু এংগল বি চি ডি ইজিকেল টু 90 ডিগ্ৰী। দিছ ইমপ্লাইজ এংগল বি ইজিকেল টু এংগল চি ইজিকেল টু
90 ডিগ্রি বি আর সি কোণ সমান্তরিকর 90 ডিগ্রি পালো আকো সমান্তরিকর বিপরীত কোণ বিলা সমান তো এ বি সি ডি সমান্তরিকর বি কোণর বিপরীত কোণ ডি আর কি হবো সি কোণর বিপরীত কোণ এ গতি বির যদি ডি সমান সির যদি এ সমান আর বি সি যদি সমান হয় তাহলে এ বি সি ডি চারিটা কোণে সমান আর প্রত্যেকে 90 ডিগ্রি হবো দিস ইমপ্লাইজ এঙ্গেল এ ইজ ইকুয়াল টু এঙ্গেল বি ইজ ইকুয়াল টু এঙ্গেল সি ইজ ইকুয়াল টু এঙ্গেল ডি ইজ ইকুয়াল টু 90 ডিগ্রি প্রত্যেক কোণেই সমান আর কি হল প্রতিটোয় 90 ডিগ্রি লিখি দিবা ব্যাকেটত যে যেহেতু সমান্তরিকর বিপরীত কোণবোর সমান সমান গতি সি বিপরীত কোণ এ আর বি বিপরীত কোণ দুই ডি গতি এ বি সি ডি গোটেকিটা সমান হয়ে গেল আর প্রত্যেকে 90 ডিগ্রি হল দেরফর কি হব দেরফর এ বি সি ডি এটা এটা আয়ত বিপরীত বাহুবিলাক সমান হয়ে আছে যেহেতু এটা সমান্তরিক আর প্রতিটো কোণ 90 ডিগ্রি হওয়ার কারণে এ বি সি ডি এটা আয়ত হয়ে গেল এটা প্রমাণিত হয়ে গেল আজিলৈ ইমানকে দিলোঁ আৰু যিসকলে চেনেলটো ছাবস্ক্রাইব কৰা নাই তোমালোকে ছাবস্ক্রাইব কৰিবা আৰু প্লেলিষ্ট যি আছে তোমালোকে প্লেলিষ্টত ক্লিক কৰি তোমালোকে আগৰ ভিডিঅ'বিলাক চাব পাৰিবা ফলো কৰিবা আজিলৈ ইমানকে দিলোঁ ধন্যবাদ।